welcome to my YouTube channel. Punor eta video loi mo bondona apnar sokoluke swagatam janaisu. Jehetu apnar logot moi dhoritik kotha patai disilu ami tat halor pra jehetu gutei interview korisilu apnokok dekhabor karone aji moi asu dhoritir jekhon fashion house ase he fashion house ot asu aji apnokok iyat dekham kenekua dhoronor kapur asolte rakhise dhoritie ba price bilak kenekua hoy muga kapur patra kapur ki ki rakhise gutei khini sam gutike hok ami bitor le humai jao aru ki ki আছে আপোনাক দেখাম দরজাৰ মুখত আছো আৰু দরজাখন খুলি লৈ অকমান ভিতৰলে হুমাই যাওঁ আৰু ইয়াতে বহি আছে ধৰিত্ৰী এয়া আপোনাকৰ লগত যেতিয়া সিনাকি কৰাই দিছিলোঁয়ে মই গতিকে এতিয়া অকমান আমি কেনেকুৱা কালেকচন আছে ইয়াতে যেতিয়া মই কৈছোঁ এছএছ ধৰিত্ৰী গগৈ ফেশ্বন হাউছত আজি আছো গুটেখিনি চাম আমি মুগা পাটৰ কেনেকুৱা ধৰণৰ কামবিলাক কৰি আছে এখিনি চাওঁ তো বুটিকত আহি যেতিয়া পালোহিয়ে আৰু এতিয়া মই ভাবিছোঁ এবাৰ আপোনালোকক গোটেই বুটিকখন এবাৰ দেখাই দিওঁ তাৰপিছত আমি এটা এটাকৈ বস্তু চাম নহয় জানো গতিকে এবাৰ আহক আমি যিহেতু আজি ধৰিত্ৰীৰ লগত আছোঁ আৰু আপোনালোকক কৈছিলোঁ যে ইয়াৰ যিখিনি কালেকশ্যন মুগাৰ হওক বা পাটৰে হওক প্ৰথম এতিয়া বাৰু মুগাৰ কালেকশ্যনৰ ওচৰত আছোঁ আৰু যিহেতু আপোনালোকক কওঁ তাই দেখাইছোঁ আপোনালোক তাঁতশালত নিজৰ তাঁতশালৰ পৰাই যিখিনি মুগাৰ বস্তু আহিছে সেইখিনি আপোনালোকক আজি দেখাম আৰু ধৰিত্ৰী যিহেতু মই ইমান ভালকৈ দেখাব বা ক'ব নাজানিম তোমাৰ নিজৰ কালেকশ্যন গতিকে অকণমান যদি আমাৰ দৰ্শকসকলকো দেখোঁ লাইক ডিজাইনৰ যদি দুযোৰমান দেখাই দিয়া এইযোৰ ন অঁ এইযোৰ অলপ হেভি ন পিয়ৰ মুগা হয় পিয়ৰ মুগা ন যিহেতু বিহু আহি আছে পিয়ৰ মুগা মোৰ পুৰা একদম কালাৰ কম্বিনেশ্যন খুব ধুনীয়া তিনিটা কালাৰ কম্বিনেশ্যন কৰি কৰা হৈছে মানে পিংক পিংকি পৰা ফেমিলি মানে পিংক পাৰ্পল আৰু মাৰ্জেন তেনেকুৱা তিনিটা কম্বিনেশ্যন কৰিছোঁ আৰু এইটো মানে মোৰ একচুৱেলি মোৰ ক্লায়েণ্ট এজনী লৈছে অলৰেডি এনেকুৱা হয় আৰু তাৰ গুৱাহাটীৰ ক্লায়েণ্ট হয় আৰু তাৰপাছত আৰু মই বনাই আছোঁ আৰু আছে হালত 20 যোৰমানকৈ লগাইছোঁ বিহুলৈকে মানে ঢেৰ কাপোৰ আছে অঁ মই টাৰ্গেট মানে মোৰ বিহুৱেই যিহেতু মই অক্টোবৰ এতিয়া লাষ্টত মই হেৰি কৰিছোঁ বিয়া ছিজনো মানে অলৰেডি মানে আগতীয়াকৈ লয় ন মানে কাপোৰবিলাক তথাপিও যিবিলাকৰ ফেব্ৰুৱাৰী বা বিহু বিয়াল মানে এপ্ৰিললৈকে আছে চ' সেইবিলাকৰ মানে কি বুলি সেইটো মানে পাব আৰু পিয়ৰ মুগা আৰু পিয়ৰ পাটৰ কাপোৰ পূৰা প্ৰডাকশ্যন চলি আছে মোৰ মিলন নগৰতে আৰু ইণ্ডাষ্ট্ৰী তাত চলি আছে আৰু ইয়াৰ শ্ব'ৰুমৰ ইয়াত ঠাকুৰবাৰী ৰোড এবাৰ মই এনেই আচলটো লৈ দেখাইছোঁ দেই এইটো খুব ধুনীয়া আচলটো চাব পাৰি তো এইযোৰ দেখিছে চাদৰখন পিন্ধিয়ে লৈছোঁ ওপৰতে খুব ধুনীয়া কাপোৰযোৰ কালাৰ কম্বিনেশ্যনকেইটা বিৰাটেই ধুনীয়া একদম হেভি এযোৰ কাপোৰ মানে আপুনি বিহুত পিন্ধিলে চকু এবাৰ হ'লেও আপোনালৈ আহিবই সকলোৰে চকু খুব ধুনীয়া ব্ৰাইডেলৰ কাৰণে মানে বহুত ধুনীয়া আৰু মানে আৰু মোৰ ব্লাউজৰ মানে ধৰা কি বুলি কয় হেভি মানে এনেই নৰ্মেলি আমাৰ এটা পটিহে দিয়া থাকে মোৰ পুৰা একদম ব্লাউজটো হেভি কেনে কৰাই দিয়া মানে গোটেই হাতটোত পৰিব এটো হাতটোত পৰিব হিচাপত তেনেকে এইটো মাৰ্জেণ্ডা কালাৰ আৰু এনেকুৱা মানে ধৰক যিকোনো কালাৰতে ৰেডতো বনাইছোঁ আৰু বেলেগ বেলেগ কালাৰ বটল গ্ৰীণ এনেকুৱাটো বনাইছোঁ এইযোৰ প্ৰাইচটো কিমান হয় এইবোৰ এতিয়া মানে 40 পৰি যায় আৰু 40 ন মানে এইটো অৰিজিনেল মুগা পিয়ৰ মুগা পিয়ৰ মুগা আৰু হেভি ৱৰ কাৰণে সেইটো কাৰণে পৰি যায় এইযোৰ চাওঁ এইযোৰটো চালোৱে দেখালোঁ আপোনালোকক খুব ধুনীয়া কম্বিনেশ্যনৰ এযোৰ কাপোৰ দেখালোঁ মুগাৰ আৰু এতিয়া নেক্সট এযোৰ চাওঁ এইযোৰ ৰেডত ন ৰেডত এনেও আমাৰ সকলোৰে চকু যায় নহয়নে খুব ধুনীয়া লাগে কাপোৰ চালোৱে আপোনালোকক দেখাইছোঁৱে আৰু এযোৰ আছে মুগাত ৰেড দেখিছে একদম ৰঙা কাম কৰিছে লগতে গুণা এই খুব ধুনীয়া এটা ডিজাইন কৰা হৈছে কি বুলি কোৱা হয় আচলতে এইটো আচলতে মই নিজে ক্ৰিয়েশ্যন কৰা হয় মটিভটো এইটো আমাৰ ট্ৰেডিশ্যনেল জাপিটো আৰু এইটো আমাৰ গছা বুটা তো সেই গছা বুটা আৰু জাপিটো কম্বিনেশ্যন কৰি পেলাই বুটাটো মানে আনকমনকৈ কৰা হৈছে তেনেকুৱা কিছুমান আমাৰ মটিভ কিং খাপ কলকা সেইখিনিও অলপ কলকাটোক অকণমান একেই থাকিব অৰিজিনেলটো তাতে অকণমান কিবা বেলেগ কৰি পেলাই তাত চাই পেলাই দি বেলেগ কৰি দিয়ে আনকমন কৰিবৰ কাৰণে অকণমান হয় ন আৰু এইযোৰ খুব ধুনীয়া গোটেই গাটোতে আছে যিহেতু খুব ধুনীয়া আৰু আচলটো কিন্তু মীনা কৰা ন ৰেডত মীনা কৰা ৱৰ্ক হয় গোটেইখিনি আৰু এইখিনি আমাৰ এতিয়া ধৰক কি বুলি কয় আমাৰ ট্ৰাইবেল মানে জ্যামিটিকেল মটিভত কৰা হৈছে যিহেতু আমাৰ মটিভবিলাক মেইনলি জ্যামিট্ৰিক হয় সেইটো সেইটো কাৰণে আৰু এইযোৰৰ প্ৰাইচটো কিমান পৰিব এইযোৰ এইকেইযোৰ প্ৰাইচো মানে এনেই মুগাৰ ধৰক কি বুলি কয় এতিয়া 40 পৰি যায় বা তাতকৈ অকণমান কম বেছ কৰা হয় আৰু 38 মানলৈ আহি যায় কিন্তু এইটোকে যদি আপোনালোকে যদি বিচাৰে বোলে মোক টচতো লাগে তো টচতো বনাই দিয়া হয় টচত যদি বনাই দিয়া হয় হেভিবোৰ তেতিয়া তোমাৰ 15K মান পৰি যায় আৰু 15,000 হয় হয় আৰু অলপ কম ফুল হ'লে মানে তেতিয়া কম পৰি যায় ধৰা 9 or 8 পাবা 9 পাবা মানে ইয়াতে গোটেইখিনি অকল অৰিজিনেল মুগা আছে অৰিজিনেল মুগা আছে হয় আৰু এইখিনি টচ হয় টচো আছে টচখিনি হয় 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 অ'কে আমি টচৰ দুটামান ডিজাইন চাম আৰু
এজো মো সাবো মন গৈ আছে হয় এ গ্রিন জুর যদি সাবো পারো আমি খুব ধুনিয়া লাগিছে গ্রিন জুর এই গ্রিন জুর এটো আমাক এনেকে দেখালো হল মানে সাইডত পাৰিটোৰ ঠাইত এনেকৈ এটা এটা ফুল থাকিব ন গোটেইটো হয় মানে মানে কি হয় আমাৰ এনেই পটি এক্সট্ৰাকৈ বোৱা হয় পটিটো লগাবৰ কাৰণে ইয়াত মানে পটি দিয়া নাই ধৰক এইটো বৈ গৈছে মটিভটোকে বৈ পটি নিচিনা কৰি দিছে তেনেকুৱা আৰু বটল গ্ৰীণ বটল গ্ৰীণটো গ্ৰীণৰ ফেমিলি আৰু গ্ৰীণটো কম্বিনেশ্যনটো বহুত দুটা খুব ধুনীয়া ধুনীয়া লাগে সেইটো কাৰণে কৰি দিছোঁ আৰু আৰু দহিটো খুব ধুনীয়া কৰা হৈছে একদম মিলাই কৰা হৈছে ন এইবোৰৰ প্ৰাইচ কিমান মানে এইযোৰ এইকেইযোৰ প্ৰাইচ 10,000 পৰি যায় এইযোৰ ব্লাউজ পিচ আছে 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 ব্লাউজ পিচ আছে আছে ন ব্লাউজটো হেভিও পাব মানে ধৰক কিছুমানে ব্লাউজটো হাতৰ ফুল বিচাৰে কিছুমানে গোটেই গোটেই গাটোতে ফুল বিচাৰে তো তেনেকৈও বনাই দিব পৰা যায় সব কৰি দিয়া যায় আৰু এইযোৰ খুব ধুনীয়া এইযোৰ মানে ডিজাইনটো এনেকৈ কৰা হৈছে ন যাতে পাৰি লগাব লগা নহয় হয় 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 মানে পাৰিটো ধৰক কিছুমানে পাৰি বিচাৰিলে পাৰি কৰি দিওঁ কিন্তু এইযোৰ মানে মই স্পেচিফিকেলি মানে এনেকৈ বনাই দিছোঁ যে মানে বুটাটোকে মানে আমি লতাকৈ মানে লতা নহয় প্ৰতীক হিচাপে বৈ মানে যেনেকৈ আমি শাৰী কিছুমান যে প্ৰতীকটো একেলগে বৈ যায় অঁ তেনেকৈ মানে সেইটো চিষ্টেমত কৰি দিছোঁ খুব ধুনীয়া লাগিছে আৰু এবাৰ দুযোৰমান টচত চাই লওঁ টচত এটা ধুনীয়া কালাৰ দেখিছোঁ মাল্টি কালাৰ এইটো যদি চাব পাৰোঁ এবাৰ হয় টচৰ এইখিনি এইখিনি আমাৰ কি লতা ফুলৰ লতা ফুল হয় হয় লতা ফুলতে এইখিনি অলপ কালাৰফুল হয় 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 সেই কালাৰখিনি এতিয়া অলপ মানে কিছুমানে কিছুমান ক্লায়েণ্টে বহুত কালাৰফুলো বিচাৰে যে চ' সেই তেওঁলোকৰ কাৰণে ধৰক এনেকৈ কালাৰফুলখিনিও বনাই ৰাখোঁ আৰু নতুন বোৱাৰী বা ছোৱালী মানুহক অকণমান কালাৰফুল ভালো লাগে হয় হয় আৰু মানে কি বহুতৰ মানে চইচবোৰৰ ওপৰতো মানে কেতিয়াবা কি হয় মইও কালাৰফুল ভাল পাওঁ কিন্তু মোৰ যদি পাৰ্চনেলিভাৱে মানে ব্যক্তিগতভাৱে মানে মই ধৰক মই হোৱাইট বেছি ভাল পাওঁ তেনেকুৱা হয় কিন্তু মানে মানুহৰ চইচৰ ওপৰত মানে বহুত বেলেগ বেলেগ মানে হেৰি থাকে চ' সেইটো কাৰণে বনাই থওঁ কেতিয়াবা মানে যিযোৰ কাপোৰ হয়তো মোৰ ভাল নালাগিব পাৰে বা ভাল মানে ভাল মইতো ভাল লগাকৈ বনাওঁ বাট ষ্টিল মানে ধৰক এইযোৰ মানে অকণমান অঁ কেতিয়াবা সেইযোৰ আগতীয়াকৈ গুচি যায় মই কেতিয়াবা কিছুমান বস্তু আনকমন থাকে ধৰক এইটো বহুত ভাল মই নিজে বহুত ভাল পাইছোঁ কেতিয়াবা সেইযোৰ মোৰ মানে ধৰা মোৰ চইচ টাইপৰ মানুহ কিছুমান থাকে তো তেওঁলোকে সেইটো লৈ যায় আৰু কিছুমান যদি ভাবোঁ এইযোৰ ভাল লাগিছে বাৰু ভাবোঁ মই এক্সপেক্টেশ্যন থাকে এইযোৰ বেছি চেল যাব কিন্তু কেতিয়াবা কি হয় নহয় ইযোৰো গুচি যায় বেছি তেনেকুৱা টাইপৰ মানে এইযোৰ কিমান এতিয়া টচৰ কেইযোৰ প্ৰাইচবোৰ কিমান টচবোৰ মোৰ 9,000 পৰা ষ্টাৰ্ট হয় 9,000 হয় এই যিবোৰ অকণ হেভি ৱৰ্ক আছে এইবোৰ 10 পৰি যায় আৰু এতিয়া ধৰক আপোনাৰ এইযোৰ কিমান এইযোৰ 11 হয় এইযোৰ কিন্তু চব মানে এইযোৰ চবেই পাৰিব যিহেতু এইটো মানে বেছিকৈ গুণাৰ কাম কৰা কাৰণ এইযোৰ কইনাও পিন্ধিব পাৰে জোৰোণ চোৰোণত ধৰা কইনা এনেকুৱা পিন্ধিব পাৰে আৰু আমি ধৰক এইটো বয়সৰ একো হেৰি নাই মানে এইজ গেপৰ কথা নাই যে কিন্তু এইটো চবেই পিন্ধিব পাৰে ধুনীয়া কাপোৰ ৰেড মিনা কৰা হৈছে ব্লাউজ পিচটো আছে ব্লাউজ পিচটো এইটো ফুলৰে আছে প্ৰতিটো হয় হয় এতিয়া কিছুমানে ধৰক যদি কয় বোলে ব্লাউজটো নাই মোক অলপ হেভি কৰি দিয়া তেতিয়া মই হেভি কৰি দিওঁ তেতিয়া সেইটো চাগে এক্সট্ৰা এটা পে কৰিব লগা হয় তেতিয়া অকণ কিবা বাঢ়ি যায় বেছি নহয় কিবা এটা 500 টা বাঢ়িব বা এনেকুৱা এনেকুৱা আৰু বা 1,000 বাঢ়ে তেনেকুৱা আৰু আৰু এইযোৰ এইযোৰ কালাৰ এইযোৰ একেই মানে হয় প্ৰাইচটো সমানেই নেকি 10 অলপ বেছি দেখি কেনে সুধিলো এইযোৰ 10 হয় যিহেতু এইখিনি ইয়াত এইযোৰ অকণমান দামৰ কথাটো হৈছে মানে কি হয় কিছুমান চিম্পল কাপোৰবিলাকো দাম হয় আৰু ইয়াত মানে যিহেতু মিনা ৱৰ্কটো আছে ইয়াত যদিও হেভি কাপোৰযোৰ ইয়াত মিনা ৱৰ্ক নাই আৰু মিনা ৱৰ্ক কৰিলে উইভাৰবিলাকৰ খাটনিটো বহুত বেছি হয় আৰু এইটো গুণাৰ দাম বেছি সেইটো কাৰণে আৰু লগতে এইকেইযোৰ কাপোৰ এইকেইযোৰ ডাইটছ ডাইটছ হয় ওকে আজিকালি খুব চলিছে ন ডাইটছ হয় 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 ডাইটছ চলিছে সো অলপ আছিলে আজি মোৰ কেইযোৰমান আছিলে বাৰু গোলগে হয় এইযোৰ কিমান হয় কালাৰটো খুব ধুনীয়া এইকেইযোৰ মানে 8,500 টো পাব 8,000 পৰা ষ্টাৰ্ট হয় তেনেকুৱা আৰু হয় কাপোৰৰ মানে ডিজাইনৰ অনুসৰি আৰু মানে কি বুলি কয় এতিয়া ধৰক ডাইটছবিলাক আজিকালি মানুহে বহুত পিন্ধিব লৈছে কালাৰফুল ভাল পায় যে সেইটো কাৰণে মানে ডিজাইনটো এনেকুৱা লগত থাকিব পাৰিছে চব ব্লাউজ পিচ চব গোটেইখিনি লগতে থাকিব আৰু মই এইকেইটাত অলপ লাইট কালাৰ বনোৱা হৈছে হয় আৰু অলপ আছিলে কালাৰ তেনেকৈ মানে এইযোৰ পাটৰ কাপোৰ নিচিনা আহি যায় যে টাইটছ আজিকালি বহুত চলে কালাৰো বিচাৰে বোলে ৱাইন কালাৰত আছে নেকি টাইটছ বা ৰেডত পাম নেকি তেনেকৈও কৰি দিয়া হয় মই এতিয়া এই কথা পাতি থাকোঁতে মোৰ চকুত লাগি আছে এইফালে এযোৰ লেহেংগা আছে এইফালে এযোৰ কিহৰ হয় আৰু মানে পাটৰ ন এযোৰ লেহেংগা পাটৰ হয় হয় এযোৰ মই বনাইছোঁ এযোৰ থৈছিলোঁ অলপ হেৰি কাৰণ ৰ'ব দেখাইছোঁ অলপ এইটো অলপ লাইট কালাৰ পিচ কালাৰ হয় পিচ কালাৰ ন পিচ চিলভাৰ আৰু গ'ল্ডেন ৱৰ্ক কৰা আছে লেহেংগাৰ মানে এযোৰ চেম্পল এনেকুৱা আৰু টচৰ লেহেংগা বনাওঁ সেইটাৰো মানে চেম্পল থৈছোঁ যিহেতু পাটৰ বনাব বহুত কষ্টিংটো বহুত হয় যে পাটৰ কাপোৰযোৰ বহুত দাম আৰু
লেহেঙ্গাৰ স্কাৰটো দুখন মেখেলা খায়, দুখন খায়, দামটো বেছি হৈ যায়, গতিকে বনাই থোৱাবলৈ লেহেঙ্গা বনাবলৈ হ'লে মানে কিমানমান প্ৰাইচৰ ভিতৰত পাৰি? মোৰটো মানে 30 পৰি যায়, 25-30 এনেকৈ পৰি যায়, মানে কম হ'লেও মানে সিমানখিনিতে 25 পৰিব মানে কেলে হয় হয়। আৰু মানে মই চব ৰেডি কৰি দিওঁ, লেহেঙ্গা ষ্টিচিং কৰি গোটেই একদম ফুল মানে কমপ্লিট কৰি দিওঁ সেইটো কাৰণে। আৰু পাটৰ অলপ দামো যে আৰু মেখেলা দুখন সেইটো দুখনৰ কাৰণে মানে। এতিয়া যিহেতু এইটো দৰা কৰণাই দুটা মিলাকে বনাই থৈছে ন দুটা, হয় অ'কে। আৰু এইফালে মই কেইটামান চাওঁ, এইফালে আহিছোঁৱে যিহেতু এইফালে ল'ৰাৰ কাৰণে বনোৱা আছে, এইকেইটা যদি এবাৰ অকণমান চাব পাৰোঁ। এইখিনি এটা কুৰ্তি হয়, কুৰ্তা মানে ল'ৰা মানুহৰ কাৰণে, এইবোৰ ল'ৰাৰ হয়, অ'কে। আৰু মানে ল'ৰাৰ এইটো কুৰ্তিজ হয়, কুৰ্তিবিলাক ধৰা টচৰ হয়, টচতে এমব্ৰইডাৰী কৰা হয় এইটো, কিন্তু টচতে মই ডাইৰেক্ট বোৱাও পাৰোঁ। কিন্তু এইটো দৰাৰ পিন্ধিব পৰা ন, খুব ধুনীয়া। এইটো প্ৰাইচ কিমান হয়? এইবিলাক প্ৰায় 6000 পৰি যায়, 6000 পৰি যায়। আৰু এইকেইটা এইকেইটা হেৰি, এইকেইটা হাফ কোট হয়, এইটো পিছে লেডিজো পিন্ধে দেই, এইটো ধৰক লেডিজো পিন্ধে, আৰু জেন্সো মানে। এইটো এনেই এটা চাব পাৰিম নেকি বাৰু, এই হাফ কোটটো, এই এইটো নহয়, এই যোনটো লেডিজে পিন্ধিব পৰাটো চাওঁ মানে। যিহেতু হেৰি কাপোৰৰ কাৰণে মানে ধৰা 1500 মানে বিহুত যদি এটা পিন্ধা যায় খুব ধুনীয়া লাগিব, বা কাৰোবাৰ বিয়া এখনতো যদি পিন্ধি যোৱা যায় ন, মিলাই লৈ পিন্ধি গ'লে খুব ধুনীয়া লাগিব। আৰু এটা দেখিছোঁ লং এটা চাৰ্ক টাইপত বনোৱা আছে ন এইটো, শ্ৰাগ ধৰা এইবিলাক মানে এটা 5 পৰি যায় মানে, মানে এটা কুৰ্তা চাইজৰে মানে কাপোৰ লাগে যে লং সেইটো কাৰণে 5-6 এনেকৈ পৰি যায় আৰু, হয়। আৰু এইফালে এইকেইটা কি হয়? এইখিনি হৈছে শাৰী হয়, শাৰী ন, কটন নুনিও আছে মানে, মিচিং কাপোৰো আছে, কটন নুনিৰ মানে আছে পদ্মিনীৰ হা, আৰু এইখিনি হৈছে শাৰী, আৰু টচৰ শাৰী আছে, টচৰ শাৰী মই মানে বাতি কৰি আছে এতিয়া, তো আমি এবাৰ শাৰীকেইখন চাই গ্ৰীণ ৰেড, তাতে মিনাটো ধৰা গুণা কৰা, এযোৰ আছে, মই এখন আছে দেখাম মই আপোনাক, এই দুখন মানে হাৰৰ পৰা কটা হল বাবে দেখাই দিছে এতিয়া, এতিয়া মানে আমাৰ ডিজাইনাৰে মডেল আৰু এইখিনি মোৰ কাৰণে, এইটো আচলটো আচলটো খুব ধুনীয়া লাগিছে। এই শাৰীকেইখনৰ প্ৰাইচটো কিমানকৈ? শাৰীখন মানে 16000 পৰি যায়, 16-20 পৰে, কামৰ ওপৰত কথা আৰু, সেই তেনেকুৱা হয় হয়। অ'কে, মানে চবৰে প্ৰাইচবিলাক বেলেগ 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 বেলেগ, যিহেতু যিখিনি মানে মিনা ৱৰ্ক মানে ফুলৰ যিখিনি মিনা কৰা থাকে সেইখিনি বেছি দাম পৰে, আৰু গুণা চোনা থাকিলে বেছি দাম পৰে, সূতা ফুলৰটো অকণ কম পৰে তেনেকুৱা নিচিনা, যদি কাপোৰযোৰ হেভি তাতে মানে অকণ কষ্টিংটো অলপ বেছি হয়, মানে দামটো বেছি হয়, চৰি কষ্টিং। খুব ধুনীয়া কালাৰ কম্বিনেশ্যনটা, খুব ধুনীয়া আছে, মেৰুন ন, অ'কে, য়েল্ল' ন, শাৰীখিনি মানে বহু ঔষধৰ ঘৰ মানুহে পিন্ধিলে বহুত ধুনীয়াকৈ জোখৰ হয়, আৰু মানে কি অলপ অকণ কষ্ট কৰিলে পিন্ধিব পাৰিব লাগিব আৰু, আচলতে শাৰী ডাঙৰ হয় হয় পাতৰ হ'লে কষ্ট কৰিব লগা হৈছে। এইটো পুৰা মেৰুনত দিয়া হৈছে, গছ বুটাটো দি ফুল বুটা দিয়া হৈছে, আৰু ইয়াৰ মিনাটো হালধীয়া দিছোঁ, মেৰুন আৰু হালধীয়া কম্বিনেশ্যনটো ধুনীয়া লাগিছে, গছ বুটা ন ডিজাইনটো, গছা বুটাটো হয় হয়। তাৰপৰা আৰু এইখিনি আচলৰ ডিজাইনখিনি ফুলৰ বুটা লতা দিছোঁ, সেইখিনি এইখিনি নতুন ক্ৰিয়েশ্যন কৰা হৈছে এতিয়া হয়, আৰু শালত আছে হে এতিয়া মানে বৈ আছোঁ এটা ওলাইছে কাৰণে মই থৈছোঁ আৰু দুখন হয়। এইখনৰ প্ৰাইচটো কিমান? এইখনৰ এইবিলাকো মানে আপোনাৰ ধৰক সেয়াই 17 পৰি যায়, 17 তেনেকুৱা পৰি যায় হয় হয় তেনেকুৱা। আৰু এইটো কালাৰ বুলি এইটো মেৰুন কালাৰ মানে ধৰক এইটো মোক ব্লেকত লাগে, বেলেগ কালাৰ চব পাই যাব। আৰু গামোচা দেখিছোঁ, এইখিনি গামোচা হয়, গামোচাখিনি অকণমান যদি আমি চাব পাৰোঁ, ধুনীয়া গামোচা লৈ আছে, টচ মুগাৰ ন, এখন হেভি পুৰা এইখন গামোচাৰ মানে এতিয়া জাপি বুটা দি বনোৱা হৈছে, আৰু লগতে মানে হয় আমাৰ কিং খাপটো আৰু হেৰি সফুৰা সফুৰাখন মানে শৰাই এখন এনেকৈ মটিভটো দি পেলাই আচলটো এনেকৈ বনোৱা হৈছে, অকণমান আনকমন কৰি আৰু অকণমান আমাৰ ট্ৰেডিশ্যনেল বস্তুখিনিয়ে আৰু জাপি হয়, এইবোৰ মানে 2000-2500 পৰি যায়, যিটো অকণ বেছি ডাঙৰ ফুলৰ সেইটো 2500 পৰে, আৰু তাতকৈ কমৰ 2000 তেনেকৈ পৰে। খুব ধুনীয়া মানে দৰাক দিবৰ কাৰণে খুব ধুনীয়া হ'ব ন,
ধুনীয়া। সৰু ল'ৰা ছোৱালীৰ কাৰণে, সৰু ছোৱালীৰ কাৰণে চাদৰ এখনেই হয় হয় টিকলি এজন পিন্ধাবৰ কাৰণে। আৰু এনেকুৱা মানে কি বুলি কয়, টচ মুগাৰ মানে মুগাৰ বস্তুটো এনেও বহুত মানে বহুত আকৰ্ষণীয় ন হয়, গাত লোৱাৰ লগে লগে একদম বেলেগ বেলেগ এটা গ্ল' আহি যায়। হয় সেইটো হয়, ৰঙাটো আৰু মুগাত ক'বই নালাগে আৰু। হয় এনেকুৱা মুগাৰ গামোচাৰো পিছে মই বনোৱা নাই, পাছত যদি অৰ্ডাৰ পাওঁ, দিয়াই নিদিয়া নহয়, কিন্তু এখন দুখন অৰ্ডাৰ হ'লে বনাব দিগদাৰ, যিহেতু মুগাৰ বহুত বেছি দাম, একেলগে ধৰা বহুত লগাব লাগিব, আৰু গতিকে আৰু আৰু গ্ৰাহকো পাব লাগিব, গ্ৰাহকটো পালে বনামেই সেইটো কথা নাই, কিন্তু টচৰটোতো গ্ৰাহক থাকেই যে সেইটো কাৰণে বনাই থকা হয় আৰু। বাকী এতিয়াতো আমি মুগাৰ চালোঁ, এৰী মানে এতিয়া অকণমান ভিতৰত যদি পাটৰ কাপোৰ আৰু এৰী যদি তেনেকুৱা কিবা আছে চাব পৰা, অকণখিনি কাপোৰ আছে আমি দেখাই প্ৰায়বিলাক দেখাইছোঁ, এইটোত কি কি ৰাখা হৈছে? এইখিনিটা ধৰা এতিয়া মই এতিয়া পাটৰ এতিয়া দুযোৰ ৰাখিছোঁ কাপোৰ, এতিয়া এইযোৰ মেইন ছেট হয়, মেইন ছেট গল্ডেন গুণাৰ গোটেই কামো আছে, আৰু মীনা ৱৰ্ক ৰেডতো পাব বা বেলেগ যিকোনো মীনা পাব, কিন্তু এতিয়া বৰ্তমান আকৌ অকল গুণাতে চলিছে, আৰু চিলভাৰ গুণাত কপাৰটো যিটো কামৰ গুণাটো বহুত চলিছে এতিয়া, গতিকে সেইটোতে বেছিকৈ কাম কৰা হৈছে। আৰু বাকী মানে মই চব কাষ্টমাইজ আৰু, ধৰক আপুনি জানিছাই মানে কি বুলি কয়, যিকোনো এইটো পিংক কালাৰ ধৰক, এইটো এনেকুৱা কালাৰ মই এইটো চেম্পল থৈছোঁ, মানে এনেকুৱা হেভি ৱৰ্ক হ'ব, এনেকুৱা আপুনি কাম এনেকুৱা পাব, মানে ডিজাইনখিনি হয় এইবোৰ 20 ষ্টাৰ্ট হৈ যায়, 20-25 আৰু কিছুমান ধৰক 27 এনেকুৱা হয়, 25লৈকে মানে মেক্সিমাম 25 মই আৰু মানে ইমান বহুত বেছিও মানে বহুত বহুত দামী এটাও মানে ৰখা নাই এতিয়া, লাহে লাহে হওকচোন মানে যেনেকুৱা লাগিব তেনেকুৱা, ব্লাউজটো ঠাণ্ডা দিন ফুল স্লিভৰ কাৰণে, সেইটো কাৰণে তোমাৰ 1.5 মিটাৰ লাগিব, 1.5 মিটাৰ বৈ দিয়া হ'ব, আকৌ ধৰা সেই তেনেকে আৰু। আৰু এযোৰ দেখিছোঁ খুব ধুনীয়া, এযোৰ ছেকেণ্ড ছেট পাব হয়, ছেকেণ্ড ছেটবিলাকৰ আপুনি এইটো মই ৰাখিছোঁ হয়, এইটো ব্লাউজবোৰ ধৰক বহুত হেভিকৈ পাব, কিন্তু মানে ধৰক এনেকুৱা টাইপৰ বোলে বেলেগ কালাৰ লাগে, স্কাই ব্লু হয়, ৰেড লাগে, সকলো কালাৰখিনি পাব, এনেকৈ ধুনীয়াকৈ কৰি দিবা, চিলভাৰ গুণা হওক। আৰু এযোৰ লেহেংগা আছে, হয় এইবোৰ টচৰ লেহেংগা হৈছে, তোমাৰ ধৰা 17 মান আহি যাব, 17-18 এনেকৈ আহি যাব, যিহেতু গোটেইখিনি ইনক্লুডেড থাকে যে মানে, যিহেতু বগা কালাৰ মোৰ প্ৰিয় হয়, এইটো মই টচত কৰিছোঁ, এইটো টচ মুগা, এইটো মুগাটো আহিব, টচ মুগা মুগাত আহিব, আৰু এই ফুলখিনি গুণাৰ ফুল আৰু এৰী সূতাৰে মানে এৰী সূতাৰে কৰা হৈ আছে তেনেকুৱা, আৰু এৰী আৰু টচত এৰী কাপোৰ বোৱা হয়, এইযোৰ খুব ধুনীয়া, এনেই আমি ইয়াতে মেলি লৈ এবাৰ চাম দেই আচলটো, যিহেতু চাদৰখন বহুত হেভি 15 পৰি যাব, 15 টচত 15 পৰিব, মুগাটোতো আৰু বেছি দাম হ'ব, কৰাই ল'ব পাৰিব, এতিয়া ধৰক এতিয়া মই নিজে যিহেতু মই এইটো হেভি ভাল পাওঁ, বাট অকেজন ৱেৰ হয়, অকেজনতো হেভি পিন্ধা হয়, এতিয়া বোলে ধৰক কিছুমানে এইটো বোলে সৰু সুৰা বুটা দি চিম্পলকে লাগে, মই সেইটোও কৰি দিম, একো কথা নাই তেনেকুৱা। এযোৰ খুব ধুনীয়া কাপোৰযোৰ আছে, এইযোৰ মোৰ আজি হালৰ পৰা ওলাই আহিছে, আজি আহিছে, চাদৰখন অহাই নাই, আৰু এইফালে পাটৰ ন, এযোৰ পাটৰ, এইযোৰ খুব ধুনীয়া গোল্ডেনত ব্লেক, হয় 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 যিমানখিনি কাপোৰ দেখাব পাৰিছোঁ আপোনালোক দেখাইছোঁ, মানে প্ৰতিযোৰ কাপোৰে দেখুৱা নাই, যাতে কেনেকুৱা কেনেকুৱা ধৰণৰ কাপোৰ আছে অকণমান ডিজাইনবিলাক দেখাবলৈ যত্ন কৰিছোঁ, খুব ধুনীয়াকৈ ধৰিত্ৰীয়ে তাই সপোনৰ এখন বুটিক, নিজৰ এটা সপোন, ডিজাইনিং যিহেতু কৰি আহিছে ফেশ্বন ডিজাইনাৰ নহয় জানো, মুম্বাইত শিকি আহি ইয়াতে এখন খুলিছে লখিমপুৰত, গতিকে আপোনালোকো আহিব আৰু আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ বনাই লৈ যাব পাৰিব, নিজৰ ডিজাইন দিলেও বনাই দিব, বা যদি আপোনালোকে ধৰিত্ৰীয়ে আপোনালোকক ধুনীয়াকৈ বনাই দিয়াটো বিচাৰে তেনেদৰে বনাই ল'ব পাৰিব, গতিকে এড্ৰেছটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে আহিব পাৰিব, প্ৰাইচবিলাকটো কৈছোৱেই। আজি ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু এটা খুব সোনকালেই নতুন ভিডিঅ'লৈ আপোনালোকক লগ পাম।